নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে বিন্দু ইনফ' ব্লগ। শিলাকলাৰ চাৰিদিনীয়া অখণ্ড পাঠ আৰু ব্যাখ্যা অনুষ্ঠানত এওঁলোক পাঠক দুজনে উদ্বোধনী পাঠ আৰম্ভ কৰিছে। তেখেতসকলৰ পাঠ আপোনালোকলৈ আগবঢ়াইছোঁ। ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব। Oh, my God.
Get to the top of the mountain, we're on.